হিমন্ত বিশ্বক প্রশংসা করে তেখেতে কৈছে যে অসমত আমি 1 লাখ চাকরি দিয়ার কাম আমি আরম্ভ করেছো। কিন্তু আমি প্রশ্ন করব খুঁজিছো যে তোমালোকে 1 লাখ অসমত 1 লাখ নিবনুয়া আছে নাকি? অসমত 37 লাখ নিবনুয়া আছে। 37 লাখ নিবনুয়ার 1 লাখ নিবনুয়াক যদি তোমালোকে চাকরি দিয়া, বাকি থকা 35 লাখৰ কি হল? বাকি থকা 35 লাখ বছৰি যে 2 কোটি দিম বুলি কৈছিলা গোটেই ভাৰতবৰ্ষত, তাৰপৰা কেইটা দিলা সেই কথাটো ৰাইজে জানিব বিচাৰিছিল। সেই কথাটোতো কিন্তু অমিত শাহ ডাঙৰীয়াই কোৱা নাই। হিমন্ত বিশ্বক প্ৰশংসা কৰি তেখেতে কৈছে যে অসমত আমি 1 লাখ চাকৰি দিয়াৰ কাম আমি আৰম্ভ কৰিছোঁ। কিন্তু আমি প্ৰশ্ন কৰিব খুজিছো যে তোমালোকে 1 লাখ অসমত 1 লাখ নিবনুৱা আছে নেকি? অসমত 37 লাখ নিবনুৱা আছে। 37 লাখ নিবনুৱাৰ 1 লাখ নিবনুৱাক যদি তোমালোকে চাকৰি দিয়া, বাকি থকা 35 লাখৰ কি হল? বাকি থকা 35 লাখ বছৰি যে 2 কোটি দিম বুলি কৈছিলা গোটেই ভাৰতবৰ্ষত, তাৰপৰা কেইটা দিলা সেই কথাটো ৰাইজে জানিব বিচাৰিছিল। সেই কথাটোতো কিন্তু অমিত শ্বাহ ডাঙৰীয়াই কোৱা নাই।